হয় নিশ্চয়কৈ। এইবাৰ আমাৰ তৃতীয় সংখ্যক নৈশ ফুটবল প্ৰতিযোগিতা, তো আমি পুৰণি ভেৰগাঁও জনতা সংঘই এই খেল আয়োজন কৰি আহিছোঁ। বিশিষ্ট প্ৰায়তঃ চাৰিগৰাকী মহান ব্যক্তিৰ নামতে এই খেল আমি অনুষ্ঠিত কৰি আহিছোঁ। তেখেতসকল হৈছে স্বৰ্গীয় বগাৰাম ৰাভা, স্বৰ্গীয় মহেন্দ্ৰ ৰাভা, স্বৰ্গীয় দিগন্ত বড়ো আৰু স্বৰ্গীয় তৰুণ বড়ো নামত আমি এই খেলখন অনুষ্ঠিত কৰি আহিছোঁ। আজি যিহেতু আৰম্ভ হ'ব, তেতিয়া আৰম্ভ মানে কোন কোন দল অংশগ্ৰহণ কৰিব? হয় নিশ্চয়কৈ, আজি আমাৰ যি উদ্বোধনী খেল, গ্ৰেণ্ড অ'পেনিং চেৰেমনিৰ যি উদ্বোধনী খেল, সেই উদ্বোধনী খেলত আমাৰ নৰ্থ গুৱাহাটী এফ চি আৰু জি চি চি এলেভেন বিশ্বনাথ চাৰিআলিৰ মাজত আজিৰ খেল অনুষ্ঠিত হ'ব। হয়, আমাৰ আজি এই উদ্বোধনী এই খেলখন উদ্বোধন কৰিব আমাৰ নিচেই ওচৰৰে টংলাৰ এজন সমাজকৰ্মী তথা বিশিষ্ট ব্যৱসায়ী, তেখেত হৈছে অজয় ডেকা ছাৰ। তেখেতে আজিৰ খেল উদ্বোধন কৰিব। লগতে আমি খেল জগতৰ প্ৰাক্তন মুম্বাই চিটি এফ চিত খেলা আৰু নৰ্থ ইষ্ট ইউনাইটেড এফ চিত খেলা এলেন দেউৰী, তেখেতে আহি আমাৰ মাজত উপস্থিত হৈছে। তেখেতেও আজি আমাৰ এই খেলত উপস্থিত থাকিব। হয় নিশ্চয়, ৰাইজে সকলোৱে বুজি পোৱা হৈছে এতিয়া যিহেতু এনেকৈ ফ্লাড লাইটত গেম্বাৰ দিব লাগিলে বহুতো অৰ্থৰ প্ৰয়োজন হয়, তো সেইকাৰণে আমি প্ৰৱেশ মূল্য এটা নিৰ্ধাৰণ কৰা হৈছে 30 টকা আৰু 50 টকা। তো এই ব্যয় বহুল খেলখন দেখা পাই পেলাই মানুহৰ আপত্তি এটা নাই, মানে খেলটো মানে টিকেট কাটি চোৱাৰ কাৰণে আমি আৰু সকলোৰে সুবিধাৰ্থে আমি আমাৰ এটা ৱেবছাইট এটা মুকলি কৰিছোঁ। সেই ৱেবছাইটৰ যোগেদি আমাৰ অনলাইন টিকেট কাটিব পাৰে, অনলাইন আমাৰ খেলত যোগদান কৰিব পাৰে। তো অনলাইনটো মই আপোনালোকৰ জৰিয়তে কৈ দিবলৈ বিচাৰিছোঁ। আমাৰ ৱেবছাইটটো হৈছে আমাৰ www.srofficial.in www.srofficial.in। তো এই ৱেবছাইটৰ যোগেদি আমাৰ বিগত খেলৰ সম্পূৰ্ণ আৱাস পাব, কোন বছৰ কিমান মানুহ হৈছিলে, কিমান দৰ্শক হৈছিলে, কোন আহিছিলে কোন অহা নাই, এইবিলাক আমি গোটেইখিনি আমি ধুনীয়াকৈ সংৰক্ষণ কৰি ৰখাৰ মানে ব্যৱস্থা এটা কৰিছোঁ। আমি ৰাতিপুৱা প্ৰথমতে আমাৰ সংঘৰ পতাকা উত্তোলন, দ্বিতীয়তে আমাৰ বৃক্ষৰোপণ কাৰ্যসূচী এইটোও সমাপন্ন হৈ গৈছে। তাৰপিছত আমি প্ৰয়াত ব্যক্তিসকলক আমি স্মৃতি তৰ্পণ এই অনুষ্ঠান আমি ইতিমধ্যে সমাপন্ন হৈ গৈছে। তো আমি আৰু কিছু সময়ৰ পিছতে আজিৰ এই শুভ উদ্বোধন কৰিম গেমৰ। তো এইখিনি মানে এতিয়ালৈকে কাৰ্যসূচী হয়। ৰাইজক এইটোৱে আহ্বান জনাম, সকলোৱে দলে বলে যোগদান কৰক আমাৰ খেলত, যিহেতু আমি অশেষ কষ্ট কৰি এই অঞ্চলত প্ৰথম নাইট ফুটবলৰ যিটো জোৱাৰ, যিটো ধাৰাসাৰ, যি খেলৰ গুটি, সেই গুটিটো আমি মানে প্ৰথমতে খেলৰ ৰাতিৰ যি খেল, এই খেলটো আমিয়ে উদ্বোধন কৰিছোঁ। মানে তো ভাল লাগে, সকলোৱে আহক, সকলোৱে যোগদান কৰক। তো ল'ৰা ছোৱালীবিলাকে আজিকালি যিটো দিশত মানে গৈ আছে, ধৰ যুৱ প্ৰজন্মই আমাৰ যিটো দিশত মানে ধৰ মদ বিড়ি চাদা চিগাৰেট বা মোবাইলৰ যিটো কালচাৰ, মোবাইলৰ এটা দিশ ভাল থাকে, এটা দিশ বেয়া থাকে। তো বেয়া দিশটো এৰিফালে যাতে আমাৰ স্পৰ্টছৰ লগত জড়িত হওক। তো স্পৰ্টছৰ লাইনত আজিকালি বহুতো সুবিধা আছে, যিহেতু চৰকাৰে বহুতো সুবিধা প্ৰদান কৰিছে, চৰকাৰে স্পৰ্টছৰ কাৰণে বিশেষকৈ স্কৰৰ ব্যৱস্থা ৰাখিছে। তো সকলোৱে আগুৱাই আহক, সকলোৰে আমি সহযোগটো বিচাৰিছোঁ আৰু অভূতপূৰ্ব হোৱাৰে আমাৰ ৰাইজৰ লগত আছে, এইটো কাৰণে বহুত ভাল লাগে, কষ্ট কৰি বহুত ভাল লাগে এইটোৱে আছে।